नमस्कार आपलोके साय आसे ताजीपुर टेक्नोलॉजी यूट्यूब चैनल प्रिय दर्शकसकल आज राज्य लगते आंतरराष्ट्रीय बहुकेटे गुरुत्वपूर्ण खबर आपलोके बाबे लैछो एई खबर केटा आपलोके बाबे बहुते गुरुत्वपूर्ण गतिके भिडिओटो प्रथम पर शेषलैके साय थाकक आरु जदि चैनलटो नतुनक आइछे चैनल साबस्क्राइब करि काखत थाके बेल आइकन प्रेस करिब आरु भिडिओटो एतियालैके जदि लाइक करा नाय लाइक करि आमाक उत्साहित करे जेन এই মুহূর্তে একটা ভয়ঙ্কর খবর ওলাইছে রাজ্যত আগন্তক চারিদিন ধুমুহা বৰষুণ আগজাননী জারি করে দিছে বতৰ বিজ্ঞান কেন্দ্রই অসমকে ধৰি উত্তৰ পূবৰ কেইবাখনো রাজ্যত আগন্তক চারিদিন গাজনি ঢেৰ কৰিলে ঘণ্টা 30-50 কিলোমিটার গতিবেগত ধুমুহা বতাহ বলাৰ আগজাননী দিছে বজ্রাসিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্রই কেন্দ্রে দেওবাৰে সজুৰি কৰা অনুসৰি উড়িষ্যাৰ সাগরীয় উপকূলত সৃষ্ট নিম্নচাপ আৰু বতৰ কেতবোৰ প্ৰাকৃতিক পৰিঘটনাৰ বাবে বিহাৰৰ আকাশেৰে আৰু হিমালয় পাদদেশৰ সাগৰ পৃষ্ঠৰ পৰা মাত্ৰ 900 মিটাৰ আৰু 1.5 কিলোমিটাৰ ওপৰত বতাহ বলি আছে এই বতাহ জাকে ইতিমধ্যে পহিলা মে'ত অসমসহ উত্তৰ পূবৰ ৰাজ্যকেইখন আকাশত প্ৰৱেশ কৰিছে ইয়াৰ প্ৰভাৱত নাগালেণ্ড মেঘালয় আৰু অসমৰ কেতবোৰ ঠাইত দেওবাৰে সন্ধিয়া পৰ্যন্ত পাতলীয়া বৰষুণৰ সৈতে শিলপৰাৰ লগতে ধুমুহা বতাহ বলিছে তেনেদৰে অহা বুধবাৰ পৰ্যন্ত অসম মেঘালয় নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ আকাশ ঠাই বিশেষে ডাৱৰীয়া হৈ শিলাবৃষ্টিৰ লগতে গাজনি ঢেকনি ধুমুহাৰ বতাহ আদি আহিছে ইফালে রাজ্যজুড়ি ইয়ার প্রভাব পাতলীয়া বতাহ এসাদি বলি থাকবে আগন্তক চারিদিন তাপমাত্রা স্বাভাবিক কিছু কম হব পাৰে রাইজে প্রচন্ড গরমের সকাহ পাব বলে বতর বিজ্ঞান কেন্দ্রে সূত্রত প্রকাশ করেছে 2024-ত মোদীর বিরুদ্ধে যুঁজিবলে মমতা ব্যানার্জী হব নাকি বিরোধীর একমাত্র আশা পশ্চিমবঙ্গত আক জয়লাভ করলে তৃণমূল কংগ্রেসে বিজেপির চমকপ্রদ প্রচার অভিযানের পিছতে গতিরোধ করব নয় তৃণমূল কংগ্রেসের এনে অবস্থা এটা প্রধানমন্ত্রী মোদীর বিরুদ্ধে রাজনৈতিক যুঁজ দিবলে বিরোধীর একমাত্র অস্ত্র মমতা ব্যানার্জী হবগে বলে বহুতে ভাবিছে বর্তমান সময়ত কংগ্রেসের অবস্থা পানিত হাঁহ নচরা গতি সর্বভারতীয় পর্যায়ত মোদীর বিরুদ্ধে বিজেপির একমাত্র অস্ত্র হয়ে পড়ছে গই নাকি মমতা ব্যানার্জী দেশ পাঁচখন রাজ্যের ঘোষণা হল নির্বাচনী ফলাফল তামিলনাড়ু কেরালা আর পন্ডুচেরীত প্রায় ভবার ধরনের ফলাফল ওলাইছে কিন্তু পশ্চিমবঙ্গত নির্বাচনক লৈ ব্যাপক উৎকুষ্টতা আছিল সকলের মাজত আর 200তকৈ অধিক আসন জয়লাভ করে মমতা ব্যানার্জীয়ে পুনের জয় করলে পশ্চিমবঙ্গ নির্বাচন সময় মমতা ব্যানার্জীয়ে দেখাল আচরিত শক্তি আঘাতপ্রাপ্ত ভরিয়ে প্রচার চলাই নিয়া মমতায় ভোটারের সহানুভূতি লাভ করবলে সক্ষম হয়েছিল বলে কব বিচার জয়লাভ করার পিছত মমতায় এটা ভরির প্লাস্টার খোলার লগতে হুইল চেয়ারের নামিলে পশ্চিমবঙ্গৰ নির্বাচনী যুদ্ধখন মোদী আৰু মমতাৰ মাজতে সীমাবদ্ধ থাকিল আৰু ছবি স্পষ্ট যে মমতা ব্যানার্জী পুনৰ জয়লাভ কৰিলে পশ্চিমবঙ্গত খেলা হবে শ্লোগানৰ মমতাৰ জয়ৰ অন্যতম কাৰণ বুলি কব পৰা যায় প্ৰতিৰ নির্বাচনৰ দৰে পশ্চিমবঙ্গৰ বিধানসভা নির্বাচনতো বিজেপিয়ে প্ৰচাৰ নমাইছিল দলটোৰ সকলো শীৰ্ষ পৰ্যায়ৰ নেতাক ভাগ লৈছিল এইখনৰ পিছত সিখনকৈ চকুত লগা নির্বাচনী সভা কিন্তু কাৰ্যত এই সকলোবোৰ যেন মিছা প্ৰমাণিত হল পশ্চিমবঙ্গ জয় কৰাটো যে ইমান সহজ নহয় সেয়া কথা বিজেপিৰ নেতাসকলে ভালদৰে জানিছিল ইয়াৰ কাৰণ আছিল কেইবাটাও ৰাজ্যখনত এতিয়া বিজেপিৰ এটা মজবুত পৰিকাঠামো নাই লগতে তৃণমূল পৰ্যায়ত এইটো শিপাব পৰা নাই দলটো ঠিক সেইদৰে মুছলমান ভোটৰ ৰাজ্যখনৰ প্ৰায় 100টা সমষ্টিত মুখ্য ভূমিকা পালন কৰে আৰু তেওঁলোকে বিজেপিক পৰাস্ত কৰিবলৈ অন্য পাৰ্টিৰ সৈতে যাবলৈ সদায় প্ৰস্তুত ইফালে মহানগৰীৰ হোটেল লেলিত UPPLৰ দুখনকৈ বৈঠক নবনির্বাচনের বিধায়কসকল সৈতে কি আলোচনা করলে প্রমোদ বড়োয়ে মহানগরী হোটেল লিলিত UPPLৰ বৈঠক নবনির্বাচিত বিধায়কসকল সৈতে দুখনকে বৈঠকত মিলিত হয় বিটিসি প্রধান প্রমোদ বড়ো প্রথমখন বৈঠকের পিছতে প্রমোদ বড়োয়ে প্রধানমন্ত্রী মোদী মুখ্যমন্ত্রী সোণোৱাল আৰু হিমন্ত বিশ্ব শর্মা প্রমুখে BTRবাসীক ধন্যবাদ জানাইছো আজি নবনির্বাচিত বিধায়কসকলে শুভেচ্ছা জনাৰ বাবে মিলিত হৈছিল মন্ত্রী বিচাৰিম কিন্তু এতিয়া মন্ত্রী আসনক লৈ একো আলোচনা হোৱা নাই বিয়লি ভাগত আলোচনা হওয়ার সম্ভাবনা আছে তারপরে অনুষ্ঠিত হয় দ্বিতীয়খন বৈঠক এই বৈঠকত দলের জ্যেষ্ঠ নেতৃত্ব উপস্থিত থাকে দলের নবনির্বাচিত বিধায়ক কোনে পাব মন্ত্রীসভার স্থান তাক লৈ বৈঠকত চর্চা BTRৰ উপমুখ্য কার্যবাহী সদস্য গোবিন্দ বসুমতারী বিধায়ক হিসাবে জয়ী হওয়াত খালি হব উপমুখ্য কার্যবাহী সদস্যর পদটো সেই পদত কাক নিযুক্তি দিব সেই লৈ চর্চা হয়েছে বৈঠকত কার্ফিউ পাছতে আজিরেপরা হারিয়ানাত বলবৎ করা হল সপ্তাহজোরা লকডাউন হাৰিয়ানা চৰকাৰে দেওবাৰে ঘোষণা কৰিছে যে 3 মেৰ পৰা ৰাজ্যখনৰ সপ্তাহজোৰা লকডাউন বলবৎ কৰা হ'ব ইয়াৰ পূৰ্বে ৰাজ্যখনৰ 9খন জিলাত ৰাতি 10 বজাৰ পৰা পুৱা 5 বজালৈকে এটা সপ্তাহজোৰা কাৰ্ফিউ বলবৎ কৰা হৈছিল লকডাউনৰ বিষয়ে ৰাজ্যখনৰ গৃহ আৰু স্বাস্থ্যমন্ত্ৰী অনিল বিজে এটা টুইটযোগে জনায় উল্লেখযোগ্য যে শনিবাৰে হাৰিয়ানাত 125 জন লোক COVID-19 আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে বৰ্তমানলৈকে ৰাজ্যখনৰ 4341 জন লোকে মহামাৰীত প্ৰাণ হেৰুৱাইছে ইফালে তেজপুৰত কোভিডত আক্ৰান্ত হৈ পুনৰ এজনৰ মৃত্যু হৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত আন এজন কোভিড ৰোগীৰ মৃত্যু সোমবাৰে পুৱা চিকিৎসাধীন অৱস্থাত মৃত্যু হৈ লোকজন দেওবাৰে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত প্ৰাণ হেৰুৱাইছিল ওদালগুৰি এগৰাকী কোভিড ৰোগীয়ে এই পৰ্যন্ত শোণিতপুৰত কৰোণাত আক্ৰান্ত মৃত্যু হোৱা লোকৰ সংখ্যা 6জনলৈ বৃদ্ধি পায় ৰাজ্যত পুনৰ এগৰাকী কোভিড ৰোগীৰ মৃত্যু
তেজপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত আন এজন কোভিড ৰোগীৰ মৃত্যু ঘটে। সোমবাৰে পুৱা চিকিৎসাধীন অৱস্থাত মৃত্যু হয় লোকজনৰ। মৃত্যু হোৱা লোকজনৰ ৰাজেন বৰদলৈ 60 বছৰ। এতিয়া আমি আপোনালোকক জনাই দিম 126টা সমষ্টিত কোন ক'ত জিকিল। দেওবাৰে পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে 2021ৰ অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া। ৰাজ্যত পুনৰ শাসনৰ বাক জৰি ল'বলৈ প্ৰস্তুত হৈছে বিজেপি মিত্ৰজোঁটৰ চৰকাৰ। দেওবাৰে পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছিল 2021ৰ অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া। ৰাজ্যত পুনৰ শাসনৰ বাক জৰি ল'বলৈ প্ৰস্তুত হৈছে বিজেপি মিত্ৰজোঁটৰ চৰকাৰ। উল্লেখযোগ্য যে ৰাজ্যৰ 126খন আসনৰ বাবে হোৱা অসম বিধানসভা নিৰ্বাচনত বিজেপি মিত্ৰজোঁটে প্ৰাৰ্থীসকলৰ লগত জয়ী হৈছে বিভিন্ন দলৰ প্ৰাৰ্থীসকল। বিশেষকৈ ৰতাবাৰী সমষ্টি বিজয় ৰাজ্য উৰালে বিজয় মালাকাৰ বিজেপিয়ে, ইফালে পাথাৰকান্দিত কৃষ্ণেন্দু পাল বিজেপি, কৰিমগঞ্জত উত্তৰত কমলাক্ষ দেৱ পুৰস্কাৰে কংগ্ৰেছ, কৰিমগঞ্জত দক্ষিণত ছিদ্দিক আহমেদ কংগ্ৰেছ, বদৰপুৰত আব্দুল আজিজ AUDF, হাইলাকান্দিত জাকিৰ হুছেইন লস্কৰ AUDF, কাটলিচৰাত সুজামুদ্দিন আহমেদ AUDF, আলগাপুৰত নিজামুদ্দিন চৌধুৰী AUDF, শিলচৰত দীপায়ন চক্ৰৱৰ্তী বিজেপি, সোণাইত কৰিমুদ্দিন ভূঞা AUDF, ধলাত পৰিল পৰিমল শুক্লবৈদ্য বিজেপি, উদৰবন্দত মিহিৰকান্তি সোম বিজেপি, লখিমপুৰত কৌশিক ৰায় বিজেপি, বৰখলাত মিজবাহুল ইছলাম লস্কৰ কংগ্ৰেছ, কাটিগড়ত খলিলুদ্দিন বৰভূঞা কংগ্ৰেছে খেখেৰি মাৰিবলৈ সক্ষম হয়। আনহাতে হাফলঙত নন্দিতা গাৰ্লেছে বিজেপি, বোকাজুৰা নোমল মোমেন বিজেপি, হাওৰাঘাটত দৰসিং, ৰংহাং বিজেপি, ডিফুত বিদ্যা সিং ইংলেং বিজেপি, বৈঠেলাংছত ৰূপসিং তেৰং বিজেপি, মানকাছত আমিনুল ইছলাম AUDF, দক্ষিণ খালমৰাত ৱাজেদ আলী চৌধুৰী কংগ্ৰেছ, ধুবুৰীত নজৰুল হক AUDF, গৌৰীপুৰত মিজানুৰ ৰহমান AUDF, গোলকগঞ্জত আব্দুল চুবহান আলী চৰকাৰ কংগ্ৰেছ, বিলাসীপাৰা পশ্চিম হাফিজ বাছিৰ কাছিম AUDFৰ, বিলাসীপাৰা পূবত শামছুল হুদা AUDF, গোসাঁইগাঁৱত মাজেন্দ্ৰ নাজাৰী BPF, কোকৰাঝাৰ পূবত লৰেঞ্চ ইছলাৰ UPPL, কোকৰাঝাৰ পশ্চিমত ৰবিৰাম নাৰ্জাৰী BPF, ছিদলীত জয়ন্ত বসুমতাৰী UPPL, বঙাইগাঁৱত ফণী ফুকন চৌধুৰী অগপ, বিজনীত অজয় কুমাৰ ৰয় বিজেপি, অভয়পুৰী উত্তৰত আব্দুল বাতেন খনকাৰ কংগ্ৰেছ, অভয়পুৰী দক্ষিণত প্ৰদীপ চৰকাৰ কংগ্ৰেছ, দুধনৈত যাদৱ স্বৰ্গীয়াৰী কংগ্ৰেছ, গোৱালপাৰা পূবত আব্দুল কালাম ৰচিদ আলম কংগ্ৰেছ, গোৱালপাৰাত পশ্চিমত আব্দুল ৰচিদ মণ্ডল কংগ্ৰেছ, জলেশ্বৰত আফতাবুদ্দিন মোল্লা কংগ্ৰেছ, সৰভোগত মনোৰঞ্জন তালুকদাৰ CPIM, ভৱানীপুৰত ফণী তালুকদাৰ AUDF, পাটাচাৰ কৌশিত ৰঞ্জিত দাস বিজেপি, বৰপেটাত আব্দুল ৰহিম খান কংগ্ৰেছ, জোনিয়াত হাফিজ ৰফিকুল ইছলাম AUDF, বাঘবুৰত চেয়াৰমেন আলী আহমেদ কংগ্ৰেছ, সৰুক্ষেত্ৰত জাকিৰ হুছেইন চিকদাৰ কংগ্ৰেছ, চেঙাত আশৰাফুল হুছেইন AUDF, বকুত নন্দিতা দাস কংগ্ৰেছ, ছয়গাঁৱত ৰেকিবুদ্দিন আহমেদ কংগ্ৰেছ, পলাশবাৰীত হেমাংক ঠাকুৰীয়া বিজেপি, জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মা বিজেপি, দিছপুৰত অতুল বৰা বিজেপি, গুৱাহাটী পূবত সিদ্ধাৰ্থ ভট্টাচাৰ্য বিজেপি, গুৱাহাটী পশ্চিমত ৰমেন্দ্ৰ নাৰায়ণ কলিতা অগপ, হাজোত সুমন হৰিপ্ৰিয়া বিজেপি, কমলপুৰত দিগন্ত কলিতা বিজেপি, ৰঙিয়াত ভৱেশ কলিতা বিজেপি, তামোলপুৰত লেহুৰাম বড়ো UPPL, নলবাৰীত জয়ন্ত মল্লপুৰা বিজেপি, বৰক্ষেত্ৰীত দিগন্ত বৰ্মন কংগ্ৰেছ, ধৰ্মপুৰত চন্দ্ৰমোহন পাটোৱাৰী বিজেপি, বৰমাত ভূপেন বড়ো UPPL, চাপাগুৰিত ইউজি ব্ৰহ্ম UPPL, পানীৰীত বিশ্বজিত দৈমাৰী বিজেপি, কলেগাঁৱত দুৰ্গা দাস বড়ো BPF, চিপাঝাৰত পৰমানন্দ ৰাজবংশী বিজেপি, মঙলদৈত বসন্ত দাস কংগ্ৰেছ, দলগাঁৱত মজিবুৰ ৰহমান AUDF, ওদালগুৰিত গোবিন্দ বসুমতাৰী UPPL বিজয় ৰাজ্য উৰাবলৈ সক্ষম হৈছে।